Wah, sangat sak nah apa lo kayak sak. Wah, baiknya nih. Woi, hari ini mau ibu, motor mau ibu, harus begini mau ibu. Main kau selalu tuh kurang soalnya nasi lebah. Negeri ya, bay. Amak lagi kurang sih. Jadi kurang loh, lagi tuh tidak ada. Tapi bisto kadiket. Boleh, boleh. Apa lo? Ibu boleh. Kalau kurang udah lima, nih swimming. Mah hatur biar nasi, nggak problem itu. Tapi bagi sih, nggak kita kurang bisa. Tapi hatur biar nasi, kita kurang soalnya masih. Boleh, boleh. Hi friends, welcome back to my YouTube channel. So guys, how are you? Hokole bhale ase aro bohut dinor murot enekoi mane ulaba porai nasilu eta dolok mane bhal eta thai jabo porai nasilu banpani karone aro finally jabo ailo e amar Rafiul bhai bohut dinor murot itu jane amar iyate na thake mane I kisil korim korim ganjot thake tete gana you ail you notun koi channel ta arambho korise bhabisu jao kintu aji video tu eneko abo korise jot kono dolok amar location nai naki bhai aku nai এটা ঠাই মানে শুনিছিলো হেইটো আপোনালোকে নিশ্চয় মানে যদি যাই পাও দেখা পাব মানে ওচৰতে এটা ঠাই আছে মান্দাগাটা বুলি আৰু তাত বোলে হৰ্চ ৰাইডিং হয় মানে ঘোঁৰাত উঠিব পাৰি আৰু তো বহুত ইচ্ছা আছে সৰুৰ পৰা এটা ঘোঁৰাত উঠি কিনে অলপমান সেই আৰু ভিডিঅ' চিডিঅ' বনোৱাৰ কাৰণে সেইটো কাৰণে ভাবিছোঁ তাত যদি সঁচাকৈ ঘোঁৰা চলাই নে নচলাই গোটেইখিনি গম পাম তো ছ'চিয়েল মিডিয়াত মানে দেখিছিলোঁ তো আজি ভালকৈ প্ৰমাণ হৈ যাব গোটেইখিনি মিলে নে নিমিলে তো এতিয়া যাব ওলাইছোঁ চাওঁ কেনেকুৱা কি হয় আজি দিনটো ভালে যায় নে বেয়াই যায় এই কি ভাই অলপ টেনশ্যন লাগিছে ইমান দূৰত এই তেল চেল খৰচ কৰি যাব ওলাইছোঁ যদি ভাই নাপাওঁ ভিডিঅ'টো আৰম্ভণি কৰিছোঁ চাওক কি ধুনীয়া এটা পাহাৰৰ মাজৰ পৰা আৰু এই ভিডিঅ'টো অলপমান কেমেৰা টেষ্টিঙো হ'ব মানে এই নতুন মোবাইলটোত শ্ল' মোশ্যন আছে বা বহুত কিবা কিবি আছে আৰু কি কি আছে ভাই আল্ট্ৰাৱাইডটো ভিডিঅ'টো হৈয়ে আছে তো সেনেকুৱা নৰ্মেল কেমেৰা কি বা মাইক্ৰ' নে মেক্ৰ' বুলি কয় নহয় সেইকাৰণে লেন্সত গোটেইখিনি পৰীক্ষা আজি হৈ যাব তো সেই মানে ডেষ্টিনেশ্যন নহ'লেও কেমেৰা টেষ্টিং আজি হৈ যাব তো যি নহওক কিয় এতিয়া যাব লৈছোঁ তো ব'লক আৰু এতিয়া আমাৰ যাত্ৰা আৰম্ভণি আৰু কেমেৰা নহয় নতুন মোবাইলৰ আজিৰ পৰা আৰম্ভণি সিদিনা কামাখ্যা মন্দিৰৰ এটা কৰিছিলোঁ মানে গোটেইখিনি টেষ্টিং কৰা নাই তো ভাবিছোঁ আজি একে টেষ্টিং কৰিম এয়া বৰ্তমান ৱাইড এংগলত কেমেৰা কৰিছোঁ চাওক আপোনালোকে আৰু নতুন মোবাইলৰ এটা টাইম লেপ্স আপোনালোকে চাই লওক জুই সেইটো ঠাইৰ নাম হ'ল ভিতৰকলা তো তাৰে এটা ছাইনবোৰ্ড পাইছোঁ তো ছাইনবোৰ্ডটো পাইছোঁ কিন্তু মেইন কথা হ'ল যে ঘোঁৰা চলাই নচলাবা নেকি ভাই আমাক লাগে ঘোঁৰা আজি যে ঘোঁৰা নহ'লে কিন্তু দিগদাৰ এটা আহি যাব তো আমি ঘোঁৰাৰ সন্ধানত এতিয়া গৈ আছোঁ আৰু ঠাইটো চাওক না ভাই কি নেচাৰেল ঠাই কি ধুনীয়া অ' ভাই কেনে হা চুইমিং মই সাঁতুৰিব নাজানো নহয় প্ৰব্লেম সেইটো তো বাকী যি নহওক এতিয়া ঘোঁৰা বিচাৰি এতিয়া সাঁতুৰিব নাজানো এতিয়া ঘোঁৰা চলাম আজি বলো জাগা চাক না আপোনালোকে চাক অ' ভাই কেনে অ' ভাই মই ইয়াতে এক বছৰ আগত আছিলোঁ তাৰে মানে ৰুটটো বেলেগ আছিল আৰু এতিয়া পানী চানী হৈ গ'লতো তো মানে ভিউটো বেলেগ হৈ গৈছে ডেঞ্জাৰ ৰাস্তাহে ডেঞ্জাৰ ৰাস্তা আৰু পাহাৰ থাকে পাহাৰত আহি কিবা এটা ভাল লাগি যায় তো গাইছ ইমানখিনি আমি অপৰডিং কৰি কৰি আহিছিলোঁ আৰু অহাৰ লগে লগে ৰাফিলো মানে হাঁহি উঠিছিল কে ভাই ঘোঁৰা বুলি আছিলো কিন্তু এইকেইটা গৰু মানে দূৰ ফুটকি লাগিছিল অ ঘোঁৰা আছে কাহে ফালে অবে এনে ঘোঁৰা আছে এইফালে চাওক মই জুম কৰি দেখাই আছো কিন্তু সেইটো চলাৰ কাৰণে নহয় চাগে ইয়াতে ইচ্ছা হ'লে তলেদি যাব পাৰোঁ কিন্তু আমি বেয়া চলি নহয় না তলেদি নাযাওঁ তো এনেকুৱা বুলি ভাবিলি সঁচাকে নাহিলো অ ইমান দূৰ আহিলো এই ৰ'দত একো গাড়ীখন কিমান কষ্ট দিলো দিদি কিনে আমি আহিলো কিন্তু ঘূৰা নাই তো ইয়াতে অলৰেডি মই একবাৰ আহিছিলোঁ ভিতৰ খলাত এই চিনেমা ভাল লাগত তাহলে কি হ'ল গোটেইখিনি দেখাইছিলোঁ কিন্তু এতিয়াও শুনিছিলোঁ মই ঘোঁৰা চলাই বোলে হৰ্চ ৰাইডিং বুলি এটা পোষ্টাৰ এখনো দেখাইছিলোঁ চাং চাইডত যাওঁতে কিন্তু নাই যি নহওক আজি ব্লগটো যেনেকৈ নহওক কাৰণ সদায়তো মানে ঠাই দেখাই দেখাই বা ডেষ্টিনেশ্যন গৈ গৈ কিনে ব্লগ দেখাওঁ আজি ডেষ্টিনেশ্যন নাপালোঁ কেতিয়াবা ভালো দেখাব লাগে নে কি ভাই বেয়াও দেখাব লাগে কাৰণ লাইফষ্টাইল বোলা বস্তুটোৱে ব্লগ বেয়াও লাগিছে যিমান কি নহওক তো গাইছ ইয়াতে মানে আহোঁতে আমাক এই সৰু এটা বাবুই ওপৰৰ পৰা মাত দিলে এই তাৰপৰা মই আমি ক'লোঁ যে ভিতৰত সোমাব পাৰি নেকি তো এতিয়া আহি কিনে আমাক মানে ভিতৰতে সোমাব দিব তোমাৰ আৰু ভিতৰ খলাত আহিছিলোঁ আৰু তাৰ দাদাকো মানে সুধিলোঁ যে ঘোঁৰা চলাব পাৰে নেকি মানে কেইদিনমান এমাহ ধৰ আৰু
অ এমা বেছ মানে গুতখিনি কমপ্লিট হোৱা নাই কমপ্লিট হোৱা নাই তো কমপ্লিট হলে আমি বৰা কাই যাম আপোন লগ আইব পাৰে নে কি দাদা আইব পাৰে তো আইব পাৰে হৰু কিবা তো বেছি দামৰ টিকট নাই নাই একো নহয় বেছি 20 টকা টিকট বৰা বৰা আপোন লগ আইব পাৰে আৰু ফৰা উঠলি মানে 100 টকা টিকট অ হেনুকা তো বৰা কাই চাবা পাৰে তে বাৱৰ বহুতখিনি ঘৰ আছে আৰু মই যোৱাবাৰৰ কেদিমান আগত আহিছিলোঁ চাই গৈছিলোঁ তে এবাৰ হৈছিল ঘৰা চলাম কিন্তু মানে ওপেনিং হোৱা নাই ন ওপেনিং হোৱা নাই মানে ওপেনিং কৰিম বুলি ভাবিছিলোঁ সব ৰেডি হৈ গৈছিল বানপানী হৈ গল না আই বানপানী হৈ গল না ষ্টক হৈ গল তো এইটো মানে আজি বিৰতি বাৰু এনেকৈ ৰাখিছোঁ কিন্তু নেক্সট যেতিয়া আহিম ধুনীয়াকৈ ঘোঁৰা চৰা চলাম তাৰপৰাকে চাই দাও আৰু ই বোলে ইয়াতে উঠে ঘৰত উঠি নালোঁ আৰু এতিয়া গছৰ ওপৰত আছে ঘৰ তো এবাৰ ৰাখি লৈ উঠি গেল গছৰ ওপৰত এই ভাই গছৰ ওপৰত যাই আছ লৈ লৈ ল আৰু গছৰ ওপৰত থকা ঘৰত অকণমান বহি লৈছোঁ জিৰণি লৈ লৈছোঁ অলপ ৰ'দটো কমান লাগিল তো ৰ'দটো বেছি দিলে ভাল লাগে এনেকৈ দিলে ভাল লাগে তো এতিয়া ইয়াৰ পৰা নামি কিনে অকণমান চাই লৈ কিনে গুচি যাম আৰু এই অলৰেডি আহিছিলোঁ ব্লগ বনাইছোঁ অলৰেডি যিয়ে যিয়ে চোৱা নাই লোকে চাব পাৰে গোটেইখিনি ডিটেইলছত ব্লগ আছে আজি আৰু গোটেইখিনি ইমান নবনাওঁ নৰ্মেলকৈ ঘোঁৰা চলাম বুলি আহিছিলোঁ লাগ বেয়া আৰু তাৰ পৰাতো ওলাই আহিলোঁ আপোনালোকে শুনিলে মানে কেইদিনমান পিছতে অপেনিং হ'ব তো ইমান দূৰ আহিলোঁ ঘোঁৰাটো চলাম বুলিয়ে ভাবিছিলোঁ মানে তো বহুত ইচ্ছা আছিল বহুত দিনৰ এফালে আই আজি বেয়া লাগি গেল একদম বেয়া লাগিল মানে এইটো সিহঁতৰো দুখ নাই কাৰণ চাওক ৰাস্তা আপোনালোকে বানপানীৰ কাৰণে ইয়াতে মানে বহুত বানপানী উঠিছিল বোলে শুনামতে তো বানপানী কি কৰিছে ৰাস্তাবিলাক গোটা বেয়া কৰিছে তো ৰাস্তা বেয়া হ'লে মানুহ কেনেকৈ আহিব পাৰে আমি আহোঁতে ভাই কেনেকৈ গাড়ী সেই নহয় গৈছোঁ অৱস্থা নহয় লাডাখ 2.0 3.0 হৈ গৈছে ভাল ভাল বুলি কৈছিল নেকি অঁ ভাল নহয় দেই থাকি দিলে